brought to you by YourQuote, an app that makes you write and perform. কেতিয়া আসলৰ পৰা হৰি পৰিছিল এটুপা নিয়ৰ ঠিক ধৰিব পৰা নাই ফাগুনী মনৰ প্ৰবাহ সময়ৰ পাঞ্চত জাকি মাৰি উৰি আহিছিলে এজাক পচুৱা নহয় নহয় সেয়া আছিল কাল ধুমুহা এজাক কাল ধুমুহাৰ আগমন ঠিক ধৰিব পৰা নাই শৰতৰ শেৱালিডালে জানো কিহৰ দুৰ্বিষহ বেদনা দুচুপি উঠিছিল ঠিক ধৰিব পৰা নাই সাংঘাতিক ৰোগত আক্ৰান্ত আজি মোৰ বিষণ্ন হৃদয়খন জানা সেয়া তুমিহীনতা আহিনৰ এটি নিজান গধূলি তুমি দিয়া ফাউণ্টেইন পেনডালকে লৈ শিমলু গছজোপাৰ তলতে বহিছিলোঁ আৰু বিচাৰিছিলোঁ অপৰিপক্ক শব্দৰ ঠিকনাবোৰ অলপ নষ্ট অলপ দগ্ধ তাহাৰ তৈম্য নোহোৱা দাহেচীয়া প্ৰেম মোৰ তাৰে অৱয়ব সেই ফাউণ্টেইন পেনডাল বৰকৈ মনত পৰিছিলেও সিদিনা তোমালৈ মোৰ কবিতাৰ শৃংগাৰ আছিলা তুমি আৰু মই শব্দৰ অনুৰাগী সেই দিনবোৰ আজি নষ্টালজিয়া তাজ্যবতাই চোৱা নিধাৰণ চকুজুৰি তোমাৰ আৰু আস্থাবৰ মনৰ বাগিচাত ফুলিছিল হেজাৰ পাৰিজাত নিমিষতে উঠিছিল বিবেকৰ জোৱাৰ ঠিক ধৰিব পৰা নাই আজি যে মাথো ৰৈ গ'ল প্ৰতিহিংসা জুই একুৰা দপ দপকৈ জ্বলি ৰল জুইকুৰা শাওনৰ এটি পৰিত্যক্ত গধূলি তুমি যে কৈছিলা ঐ শুনাচোন তোমাক মোৰ আজিকালি আগতকৈ বেছি ভাল লাগে জানা মই হাঁহিছিলোঁ কিনো ক'ম ভাল লগাবোৰ কেতিয়া ভাল পোৱালৈ পৰিণত হ'ল ধৰিবকে নোৱাৰিলোঁ জানা আৰু তোমাৰ আগত ৰান্ধালিজনী হৈ আজীৱন পৰিভ্ৰষ্ট হৈ ৰ'লোঁ মই ঠিক ধৰিব পৰা নাই আজি ভোগা শব্দহীনতাৰ কাৰণটি অলপ ৰাগী অলপ অভিমানী আৰু তোমালৈ থকা আশাবোৰক লৈয়ে আজি লিখিলোঁ ভগ্ন হৃদয়ৰ দস্তাবেজৰ কাহিনী জেঠমহীয়া এটি গধূলি তুমি তুমি লগা চৌদিশখনে উপহাস কৰিছে জানা আজি মোক মই পৰিত্যাজ্য আছিলোঁ জানো কেতিয়াবা ভাব হয় আছিলোঁ কিজানি ঠিক ধৰিব পৰা নাই আজি তোমাৰ নিস্তব্ধতাৰ কাৰণ আজি মোক অব্যাহত কৰাৰ কাৰণ মই ধৰিব পৰা নাই ধৰিব পৰা নাই মই তুমিহীনতাৰ ৰক্তিৰ কাৰণ মাথো আক্ৰান্ত আজি মই আজি আক্ৰান্ত মই তুমিহীনতাৰ ৰোগত কিন্তু ভাল লাগে জানা সেই ফাউণ্টেইন পেনডালে যেতিয়া মোক বিচাৰি দিয়ে হেজাৰ শব্দৰ অভিধা ঠিকনা আৰু মই লিখি ৰ কিমান যে কবিতা তোমাৰ নামত ধন্যবাদ।